50 লাখৰ ঘৰ আপোনালোকে বহু কম টকাতে বনাবলৈ পাৰিব। দাদাই বিল্ডিঙৰ কামৰ লগতে ব্ৰিজৰ কামো কৰিছে আৰু 1996 চনৰ পৰা আজিলৈকে কাম কৰি আছে অনলি বিল্ডিঙৰ কামে কৰি আছে। ঠিকাদাৰৰ ওচৰত বা কোনো আসামৰ কোনো মিস্ত্ৰীৰ ওচৰত তেনেকুৱা নাই। সকলো ধৰণৰ ডিজাইন আছে। কিছুমান মানে আইডিয়া পোৱা যায়। আপোনালোকক যদি ৰেডিমেড ড্ৰয়িং লাগে তেনেহলে এনেকেও দাদাই বনাই দিব। নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। মই সানিয়ে। বন্ধুসকল, আপোনালোকে এটা ঘৰ বনাম বুলি ভাবি আছে নেকি? যদি আপোনালোকে এটা বিল্ডিং ঘৰ বনাম বুলি ভাবি আছে তেনেহলে আপুনি অতি কম খৰচতে আপোনালোকে এটা বিল্ডিং ঘৰ সাজিবলৈ পাৰিব। মই আজি এজন ঠিকাদাৰৰ ওচৰত আহিছোঁ। আপোনালোকে যদি এটা ঘৰ বনাম বুলি ভাবি আছে 50 লাখৰ ঘৰ আপোনালোকে বহু কম টকাতে বনাবলৈ পাৰিব। তো তেখেতক প্ৰথমতে মই চিনাকি কৰাই দিছোঁ, লগতে আপোনালোকে কেনেদৰে বিল্ডিং ঘৰটো কমতে সাজিবলৈ পাৰিব, বনাবলৈ পাৰিব, সকলোখিনি ডিটেইলছ এই ভিডিঅ'টোৰ মাধ্যমেৰে দিম। দাদা এজন মোৰ লগতে আছে বৰ্তমান। দাদাক মই প্ৰথমতে চিনাকি কৰাই দিছোঁ। দাদা নমস্কাৰ। নমস্কাৰ। হয়, আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আপোনাক স্বাগতম জনাইছোঁ। তো এটা বিল্ডিং ঘৰ সাজিব লগা হ'লে ক্ৰাইটেৰিয়াসমূহ কেনেকুৱা? বিল্ডিং এটা বনাবৰ কাৰণে আগতে মাটিটো কোনোবা ইঞ্জিনিয়াৰ এজনৰ দ্বাৰা দেখাই ড্ৰয়িং বনাব লাগে। ড্ৰয়িং বনাই ভাল এটা ঠিকাদাৰক দিব লাগে ঘৰটো বনাবৰ কাৰণে, তেতিয়া ভাল এটা ডিজাইনত আহিব। তেতিয়া যিকোনো মানুহৰ দ্বাৰা ঘৰখন ষ্টাৰ্ট কৰি দিলে ঘৰৰ কোনো শ্ব' নাহে। আচ্ছা। তো ঘৰৰ বিষয়ে মানে জানকাৰী ল'বৰ কাৰণে ভাল কোনোবা আৰ্কিটেক্ট ইঞ্জিনিয়াৰৰ পৰামৰ্শ ল'ব লাগে, ইয়াতে কোনোবা ভাল ঠিকাদাৰ পুৰণা না, তেতিয়া মানে ঘৰখন আপোনাৰ ভাল এটা ডিজাইন লৈ উঠিব, পইচাও ছেভ হ'ব। আচ্ছা, এতিয়া আমাৰ অসমত বহুতো ঠিকাদাৰ আছে, ঠিক আছে, বহুত ঠিকাদাৰ আছে। তো তেখেতসকলতকৈ আপোনাৰ তাত মানে ভাল কি আছে? ভাল মানে কি, এতিয়া মই কাম কোনোবা মালিকে যদি মোৰ লগত যোগাযোগ, মইতো ফটকৈ নকওঁ যে কামটো মোক দিয়ক। আগতে আপুনি জাগাটো দেখাই আগতে আপুনি ঘৰৰ নক্সা এটা ৰেডি হ'ব লাগে। আচ্ছা। ঘৰখন বনোৱাৰ আগতে ঘৰখন কাগজত অলৰেডি বনি যাব লাগে, তেতিয়াহে ঘৰ ষ্টাৰ্ট কৰিব। কিমান টকা বাজেট যায় সব কেলকুলেশ্যন কৰি তেতিয়া ঘৰখন ষ্টাৰ্ট কৰিব লাগে। আচ্ছা। একবাৰে নোৱাৰিলে 2-3বাৰো কৰিব পাৰে। তো আমি সেইমতে মালিকক আইডিয়া দিওঁ। এতিয়া বহুত মানুহ আছে মালিকক ঠগায়, পইচাও বহুত খৰচা কৰে, তো সেই বস্তুটো মোৰ লগত নহ'ব। আচ্ছা। মই মালিকক আগতে কওঁ যে কোনোবা ইঞ্জিনিয়াৰৰ পৰামৰ্শ লৈ আপুনি নক্সা বনাব, বা যদি কোনোবা মালিকে কয় যে আপোনাৰ লগত ইঞ্জিনিয়াৰ আছে না, মোৰ লগতো ইঞ্জিনিয়াৰ আছে। আপোনাৰ লগত ইঞ্জিনিয়াৰো আছে? আছে। আচ্ছা। তো দাদা, এতিয়া আপুনি বৰ্তমান অসমৰ কোন কোন জিলাত? আমি গুৱাহাটীত কাম কৰি আছোঁ, কেইবাটাও আপাৰ আসামতো কৰি আছোঁ। আচ্ছা। তো আপাৰ আসামতো আপোনাৰ তিনিচুকীয়া, ডিব্ৰুগড়, লখিমপুৰ ইফালে কাম কৰি আছে। অসমৰ মানে আপুনি বিভিন্ন জেগাতে কাম কৰি আছে ন? মই বিল্ডিং লাইনতে, কনষ্ট্ৰাকশ্যনৰ লাইনত জড়িত 96ৰ পৰা আজিলৈকে বিল্ডিঙৰ কামে কৰি আছোঁ। 96ৰ পৰা আজিলৈকে প্ৰায় 250-300 ঘৰ মই বনাইছোঁ, আৰু ব্ৰিজৰ কাম কৰিছোঁ 13টা কৰিছে ব্ৰিজৰ কাম। দাদাই বিল্ডিঙৰ কামৰ লগতে ব্ৰিজৰ কামো কৰিছে আৰু 1996 চনৰ পৰা আজিলৈকে কাম কৰি আছে। অনলি বিল্ডিঙৰ কামে কৰি আছে, লগতে ব্ৰিজৰ কামো কৰি আছে। গতিকে যদি আপুনি ভাবিছে যে এটা বিল্ডিং বনাম বুলি, তেনেহলে দাদাৰ লগত যোগাযোগ কৰিবলৈ পাৰিব। মোৰ লগত মানে ঘৰৰ কেটলগ আছে, ডিজাইন আছে, এইবিলাক চাই মালিকে আইডিয়া সেইসমূহ আপোনালোকক দেখাম, কেটলেটসমূহো দেখাম। আপোনালোকৰ মাটিত কেনেকুৱা স্কোৱাৰ ফিটত ঘৰ হ'ব, কিমান টকা খৰচা হ'ব, মানে বহু কম টকাতে আপোনালোকে দাদাৰ লগত যোগাযোগ কৰি এটা বিল্ডিং ঘৰ সাজিবলৈ পাৰিব। আমাৰ অসমতো বহুতো ঠিকাদাৰ আছে। মই ভাবোঁ দাদাৰ লগত যদি আপোনালোকে যোগাযোগ কৰে, দাদাৰ থ্ৰুদি যদি আপুনি এটা বিল্ডিং বনায়, তেনেহ'লে আপুনি অতি কম টকাতে বিল্ডিংটো সাজিবলৈ পাৰিব। আৰু দাদাৰ বৰ্তমান এইটো ঘৰ একে ওপৰত মই বৰ্তমান আছোঁ। দাদাৰ ঘৰটো মই দেখাম। দাদাৰ ঘৰটো মানে ইমান ধুনীয়াকৈ ডিজাইন কৰিছে, আপোনালোকক ডিজাইনসমূহ দেখালে আপোনালোকে ভাবি আচৰিত হ'ব। গতিকে আহকচোন চাই লওঁ দাদাই কেনেকুৱা ধৰণৰ ডিজাইন কৰিছে। মই বিল্ডিংটোৰ ভিতৰত আহিছোঁ, দাদাৰে বিল্ডিং হয়। দাদাই বৰ্তমান কামো কৰি আছে অসমৰ বিভিন্ন জিলাত, আৰু মই যোনটো বিল্ডিঙত বৰ্তমান আছোঁ এইটো হৈছে দাদাৰ বিল্ডিং, 3 তাল্লা। দাদাই ডিজাইন দিছে, চাওক কিমান ধুনীয়া ফিনিচিং, আপোনালোকৰ দেখোন হ'ব। দেখিছে, এয়া হৈছে দাদাৰ বিল্ডিং। আৰু আগতে মানুহে ফল চিলিং লগায় দাদা, আজিকালি চিলিংটো উঠি গৈছে। ফল চিলিং উঠি যোৱা নাই, ফল চিলিঙত খৰচা বেছি। এইটো আমি আৰু লাইফ টাইম নহয়, আমি চিমেণ্টেৰে বনাইছোঁ। এইটো একদম লাইফ টাইমৰ কাৰণে চিমেণ্টেৰে বনোৱা। ইমান ধুনীয়া ফিনিচিং আছে। হয়, আমাৰ লগত তেনেকুৱা ডিজাইনৰ মিস্ত্ৰী আছে। আচ্ছা। মালিকে যিকোনো ডিজাইন ইণ্টাৰনেটৰ পৰা চাৰ্চ কৰি ওলাই দিলে আমি বনাই দিব পাৰিম। তেনেকুৱা ডিজাইনৰ মিস্ত্ৰী আছে মোৰ লগত। ঘৰৰ বিষয়ৰ মানে জানকাৰী পাবৰ কাৰণে ডিজাইনৰ কেটলগ আছে। ঘৰৰ ডিজাইনৰ এক্সট্ৰা কেটলেট আছে। ঠিকাদাৰৰ ওচৰত বা কোনো আসামৰ কোনো মিস্ত্ৰীৰ ওচৰত তেনেকুৱা নাই। অসমৰ কোনো ঠিকাদাৰৰ তাত আপোনালোকে ডিজাইনৰ কেটলেট নাপাব, কিন্তু দাদাৰ থ্ৰুদি যদি আপুনি এটা বিল্ডিং বনায়, তেনেহ'লে ডিজাইনৰ কেটলেটটো আপোনালোকে দাদাৰ তাত পাই যাব। দেখিছে কিমান ধুনীয়া ফিনিচিং দিছে। লগতে মই এইপিনে দেখাম, চাওক এটা ৰুম দেখিছে আপোনালোকে,
এই ৰুমটোৰ ডিজাইন চাওক এই ৰুমটোৰ ডিজাইন দেখিছে কিমান ধুনীয়া ফিনিচিং দিছে এয়া হৈছে চিমেণ্টেৰে দিয়া ফিনিচিং ফ্ৰেণ্ডছ মই আপোনালোকক কিটচেনটো দেখাব চেষ্টা কৰিছোঁ এপিনে আহক কিটচেনৰ ফিনিচিং চাওক এটা সৰু ৰুম কিন্তু ডিজাইন কিমান ধুনীয়া দিছে চাওক এইকেইটা আমি চিমেণ্টেৰে বনোৱা এয়া চিমেণ্টেৰে বনোৱা ন একোতো কোনো ঢালাই চালাই নাই চিমেণ্টেৰে বনোৱা এইসমূহ এইটো হয় কোনো হেৰি নাই মানে প্লাইউড নাই এইটো চিমেণ্ট হয় আজিকালি চিমেণ্টৰ ওলাইছে হয় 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 দাদাই চাওক চিমেণ্টৰে কিমান ধুনীয়াকৈ ফিনিচিং দিছে দেখিছে বহুতে প্লাইবোৰ্ড লগায় কিন্তু দাদাই ধুনীয়াকৈ চিমেণ্টৰে ফিনিচিং দিছে চাওক এপিনে দেখিছে এয়া হৈছে চিমেণ্টৰ লগতে ওপৰৰ ডিজাইনটো চাওক চিমেণ্টেৰে ধুনীয়াকৈ ডিজাইন দিছে দেখিছে কিমান ধুনীয়া লাগিছে যদি আপুনি ভাবি আছে এটা বিল্ডিং বনাম বুলি দাদাৰ লগত অতি সোনকালে যোগাযোগ কৰক কম টকাতে আপোনালোকে এটা বিল্ডিং ঘৰ সাজিবলৈ পাৰিব তো ফ্ৰেণ্ডছ মই আপোনালোকক সকলোখিনি ইণ্টেৰিয়ৰ ডিজাইন দেখালোঁ লগতে দাদাৰ বিল্ডিংটো দেখালোঁ এতিয়া আপোনালোকক মই ডিজাইনসমূহ দেখাম দাদাৰ তাত কেটলেক আছে কিন্তু অসমৰ আপুনি প্ৰত্যেক ঠিকাদাৰক চাওক কিন্তু বহুতৰে তাত কেটলেক নাই এতিয়া মই দাদাক সুধিম যে দাদাৰ কেনেকুৱা ধৰণৰ কেটলেক আছে সব ডিজাইনৰ কেটলগ আছে ঘৰ বনাব কেনেকুৱা না তো সকলো ধৰণৰ ডিজাইন আছে কিছুমান মানে আইডিয়া পোৱা যায় ইয়াৰ পৰা একজেক্ট তেনেকুৱাতো নহ'ব হ'লেও ঘৰখন কেনেকুৱা ডিজাইনৰ হ'ব লাগে এইবিলাক অলপ নলেজ পাব গুগলৰ পৰা ফটোকপি উলিয়াই দেখালে ওলাই দিলেও মানে আমি বনাব পাৰিব সেম এইবিলাক ঘৰৰ মানে ড্ৰয়িং দেখিছে আপোনালোকক যেনেকুৱা ধৰণৰ ড্ৰয়িং লাগে মানে এইটো আইডিয়া পাব এনেকুৱাতো নহ'ব কোনোবা ইঞ্জিনিয়াৰৰ থ্ৰু ড্ৰয়িং এখন ল'ব লাগে নিয়ম এতে আচ্ছা কিন্তু মানে সকলো ধৰণৰ ড্ৰয়িং আছে দাদাৰ তাত যদি আপোনালোকে এটা বিল্ডিং বনাম বুলি ভাবি আছে তেনেহ'লে দাদাৰ লগত যোগাযোগ কৰিবলৈ পাৰিব স্ক্ৰীনত কণ্টেক্ট নম্বৰ দিয়া হৈছে দাদাৰ তাত ৰেডিমেড ড্ৰয়িঙো আছে আপোনালোকক যদি ৰেডিমেড ড্ৰয়িং লাগে তেনেহ'লে এনেকৈও দাদাই বনাই দিব এয়া হৈছে ৰেডিমেড ড্ৰয়িং আপোনালোকে দেখিছে যেনেকুৱা ধৰণৰ ডিজাইন নালাগক কিয় দাদাৰ লগত যোগাযোগ কৰক আপোনালোকক তেনেকুৱা ডিজাইনৰে বিল্ডিং বনাই দিব এয়া হৈছে ৰেডিমেড ডিজাইনৰ ড্ৰয়িং দেখিছে আপোনালোকৰ মাটিখিনি কিমান স্কোৱাৰ ফিটৰ হিচাপত দাদাই ধুনীয়াকৈ কম খৰচতে এটা বিল্ডিং বনাই দিব সকলোৰে সপোন থাকে এটা বিল্ডিং বনাবলৈ গতিকে যদি আপুনি ভাবি আছে যে মই এটা বিল্ডিং বনাম তেনেহ'লে ডাইৰেক্ট দাদাৰ লগত যোগাযোগ কৰক যেনেকুৱা ধৰণৰ ডিজাইন নালাগক কিয় দাদাই তেনেকুৱা ধৰণৰ ডিজাইনত এটা বিল্ডিং বনাই দিব এয়া দেখিছে এয়া হৈছে সকলোখিনি ৰেডিমেড ড্ৰয়িং দাদা অসমৰ কোনোবা মানুহে আপোনাৰ এই ভিডিঅ'টো চাই আছে আমাৰ ভিডিঅ'টো চাই আছে ছাপ'জ তেখেতসকলে গুগলত একপি ফটো দেখালে যে মোক এইটো ডিজাইনত এটা ঘৰ বনাই লাগে আপুনি বনাই দিবলৈ পাৰিব বনাই দিব ঘৰৰ কম্পিউটাৰৰ পৰা আপোনাৰ ইণ্টাৰনেটৰ পৰা চাৰ্চ কৰি ঘৰৰ খালি পিকচাৰটো দুজি দিয়ে তেতিয়া সেই পিকচাৰটো দি পেলাই তাৰ এলিভেশ্যন ড্ৰয়িংখনো প্ৰয়োজন হ'ব তাৰ মেজাৰমেণ্ট কেইটা যদি লিখা নাথাকে তে সেই মতনে এটা ড্ৰয়িং বনাব লাগিব ইঞ্জিনিয়াৰৰ থ্ৰু আপুনি অতি সোনকালে যদি বিল্ডিং বনাম বুলি ভাবি আছে তেনেহ'লে অতি সোনকালে দাদাৰ লগত যোগাযোগ কৰক স্ক্ৰীনত ফোন নম্বৰ দিয়া হৈছে আৰু দাদা ঘৰটো চাওক 3 তাল্লা দেখিছে ঘৰৰ ডিজাইনৰ কাৰণে যেনেকুৱা ডিজাইন দিব বিচাৰে বনাই দিম এটা সব চিমেণ্টেৰে বনোৱা ডিজাইন এটা ইনডোৰ সাজা ডিজাইন হয় এটা চিমেণ্টেৰে বনোৱা হয় টোটেলি ইউনিক ডিজাইন চাওক এনেকুৱা বিল্ডিং আমাৰ অসমত খুবেই কম আছে আপুনি যে ঘৰটো বনাইছে আপোনাৰ নিজৰ চইজত বনাইছেনে না এইটো আমাৰ নিজৰ পছন্দ মতে বনাইছে আপোনাৰ লগত ইঞ্জিনিয়াৰো আছে মোৰ লগত লগতে বহু মিস্ত্ৰীও আছে ন মিস্ত্ৰীও আছে 70-80 জন মানুহ এতিয়াও কাম কৰি আছে লেবাৰ মিস্ত্ৰী আছে 70-80 জনে বৰ্তমান কৰি আছে হয় দাদাৰ আণ্ডাৰত বৰ্তমান 70-80 জন মিস্ত্ৰীয়ে কাম কৰি আছে আৰু দাদাই বিভিন্ন জিলাত একেলগে 5-6 জেগাত বৰ্তমান কাম কৰি আছে আৰু এই বিল্ডিংটো হৈছে দাদাই ধুনীয়াকৈ নিজৰ পছন্দ মতে বনাইছে ঘৰটো বৰ্তমান 30% কাম সম্পূৰ্ণ হৈছে আৰু 70% বৰ্তমান কাম বাকী আছে তথাপিও চাওক ডিজাইনটো দেখিছে আপোনালোকে কিমান ধুনীয়া ডিজাইন দেখিছে চাওক কিমান ধুনীয়া ডিজাইনত দাদাই ঘৰটো সাজিছে বহুত ভাল লাগিছে যদি আপুনিও এনে ধৰণৰ এটা ঘৰ বনাম বুলি ভাবি আছে তেনেহ'লে দাদাৰ লগত অতি সোনকালে যোগাযোগ কৰক অতি কম খৰচত আপোনালোকে বনাবলৈ পাৰিব এইটো কথা মই কৈছোঁ অলপ দিনৰ পাছত মই ঘৰ বনাম দাদাৰ থ্ৰুতে ঘৰটো বনাম গতিকে মোৰ ঘৰটো আপোনালোকক দেখাম তৈয়াৰ হৈছে দাদাৰ বিল্ডিং